বৰষুণ দিলে এটা প্ৰব্লেম হয় আৰু পানীৰ প্ৰব্লেম, আমি ওলাই আহিব নোৱাৰোঁ। এইবিলাক মই উঠাইছোঁ ৰাতিপুৱাৰ পৰা, এই তাৰ পৰা এইখিনি কোনো মিউনিচিপালিটিৰ মানুহ নাই, কোনো একো নাই, খবৰ খাতি ইয়াতেতো চাপ্লাইৰ পানী নাহে, খুব কমাই আহে। Hello and welcome to G Plus. I am Trishna Das. We are here to talk about the Guwahati East constituency and its people. What the people are facing and how they are tackling their daily lives. চৰকাৰৰ পৰা আজিলে সাহায্য বুলিব এখন সাহায্য নাই, নে ৰেচন কাৰ্ড আছে, নে আমি কিবা অৰুণোদয় আঁচনিৰ ভুক্তত পৰিছোঁ, আমি একো পোৱা নাই। পানী মানে এটা হয়, আমি যিটো গলিত থাকোঁ তাৰমানে লীলাধৰ বৰুৱা ৰোড এ জি পি অফিচৰ, সেইখিনিতে যথেষ্ট বৰষুণ দিলে এটা প্ৰব্লেম হয় আৰু পানীৰ প্ৰব্লেম, আমি ওলাই আহিব নোৱাৰোঁ গলিটোৰ পৰা, গাড়ী উলিয়াব নোৱাৰোঁ, একো কৰিব নোৱাৰোঁ। খোৱা পানীৰ কাৰণেতো বহুত প্ৰব্লেম, ইয়াতেতো চাপ্লাইৰ পানী নাহে, খুব কমাই আহে। এইবিলাক মই উঠাইছোঁ ৰাতিপুৱাৰ পৰা, এই তাৰ পৰা এইখিনি কোনো মিউনিচিপালিটিৰ মানুহ নাই, কোনো একো নাই, খবৰ খাতি একো নাই, কাৰো কথা কোনো নাহে নেকি, কোনো অহাই নাই, কমপ্লেইনো দিলোঁ, একো নাই। কিমান দিন হ'ল নহা? নহাটো বহুত দিনে হ'ল, আজি বেছি হৈছে এইবিলাক বোকাবিলাক, মহৰ উৎপাত থাকিব নোৱাৰি এইটো অৱস্থাত। ছ'চিয়েল প্ৰব্লেম আজিকালি কিছুমান বৃদ্ধি হৈছে, এইবিলাক আপোনাৰ জাম জটৰ প্ৰব্লেম, প্লাছ ছেকেণ্ড কথা হৈছে এই যে মোবাইল আপোনাৰ টানি লৈ যোৱা, চেইন টানা, এনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম বিৰাট ৰিচেণ্টলি খুব বেছিকৈ হৈছে। তাৰমানে মাইকী মানুহ চিকিউৰ ফিল নকৰে, আৰু ছ'চাইটিত যদি মাইকী মানুহে ফ্ৰীলি যাব নোৱাৰে, আহিব নোৱাৰে, তেতিয়াহ'লে আৰু কি ছেফটিৰ বা হেৰি এটা, এইবিলাক বস্তু অলপ চাব লাগিব, সেইটোৱে কথা। খোৱা পানীৰ বিৰাট অসুবিধা, পানী খুব কমকৈ আহে, পাইপ চাইপ ফুটিলে এইবিলাক কোনো ৰিপেয়াৰিং চিপেয়াৰিং কৰাত অলপ দেৰি কৰে, আৰু অলপ ৱাটাৰ লগিঙৰ প্ৰব্লেম আছে বেণ্ডবস্তুত, কমপ্লেইনটো প্ৰায় গৈয়ে থাকে, পানী কমকৈ দিয়ে, এবেলা দিয়ে, এঘণ্টাও নিদিয়ে, পানী ৰাতিপুৱা ছটামানত আহে, সেই এঘণ্টা যিখিনি পানী আহে, নহ'লে কিনিব লাগে পানী, 200 টকাকৈ কিনো পাৰ ডে পানী। পানীৰটো কেতিয়াবা আহে কেতিয়াবা ঠিক নাই, আৰু পানী কেতিয়াবা আধা ঘণ্টা দিয়ে, কেতিয়াবা এঘণ্টা দিয়ে, কেতিয়াবা 20 মিনিট দিয়ে, কি 15 মিনিট দিয়ে, কোনো হেৰি নাই। পিছত তাৰমানে ড্ৰামত থ'লে পিছত গৈ তলত লেতেৰাটো ওলাই আহে। ড্ৰেইনবোৰ কমচে কম এতিয়া 3 বছৰমান চাফাই কৰা নাই, আৰু সুধিলে কয় সিহঁতৰ কেজুৱেল লেবাৰ নাই। ড্ৰেইন চাফা নকৰিলে মহ বেছি, এয়া মহত দেখিছে না, অসম্ভৱ। ইয়াতে লাইট নাই, আৰু গধূলি হ'লে সেইখিনি মানে ল'ৰাবিলাকৰ মদৰ আড্ডা, ড্ৰাগছৰ আড্ডা, এইবিলাকৰ কাৰণে অলপ মানে ভয়ে লাগে আৰু, সৰু সৰু ল'ৰা ছোৱালী আছে সেইটো কাৰণে। সবতকৈ দুখ লগা হৈছে উজান বজাৰৰ নিতৌ বজাৰ, যিটো আমি ডেইলি বজাৰ বুলি কওঁ, সেইটো বিজ্ঞানসন্মত নহয়, একেবাৰে নহয়, এই তাহানি যুগৰ পৰা এতিয়াও তেনেকৈ আছে। বাট ঘাট অলপ চাফ চিকুণ হ'ব লাগে, বিশেষকৈ আপোনাৰ ইয়াৰ নালাবিলাক বহুত মানে অপৰিষ্কাৰ, যাৰ কাৰণে মানে বৰষুণ হ'লে পানী হয়, এইখিনি কৈও লাভ নাই আৰু, কিমান ক'ব কৈ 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 এতিয়া মানুহ ভাগৰি পৰিছে, মানে কাক ক'ব, কেনেকৈ হ'ব, কোনে ইয়াৰ আগভাগ ল'ব বা ইয়াৰ দায়িত্ব পালন কৰিব, বুজি পোৱাটো বৰ টান।